দেশৰ দহজন প্ৰভাৱশালী ৰাজনীতিবিদৰ মাজত স্থান পাইছে অসমৰ হিমন্ত বিশ্ব শৰ্মাই। ইণ্ডিয়া টুডে আলোচনীখনৰ শেহতীয়া সংখ্যাত দেশৰ দহজন প্ৰভাৱশালী ৰাজনীতিবিদক নিৰ্বাচিত কৰি উলিওৱা হৈছে। এক নম্বৰ স্থানত আছে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী। উল্লেখযোগ্য যে যোৱা বছৰো ইণ্ডিয়া টুডেৰ সমীক্ষাত এক নম্বৰ স্থানত আছিল প্ৰধানমন্ত্ৰী মোদী। দুই নম্বৰ স্থানত আছে বিজেপি সভাপতি অমিত শ্বাহ। এই তালিকাৰ দশম স্থান দখল কৰিছে হিমন্ত বিশ্ব শৰ্মাই। উত্তৰ পূবৰ ৰাজনীতিত প্ৰভাৱ বিস্তাৰ কৰাৰ বাবে হিমন্তৰ নাম অন্তৰ্ভুক্ত। প্ৰথমবাৰৰ বাবে ইণ্ডিয়া টুডেৰ তালিকাত হিমন্ত বিশ্ব। হয়, ইণ্ডিয়া টুডে প্ৰতি বছৰে প্ৰভাৱশালী দহজন ৰাজনীতিবিদৰ নাম প্ৰকাশ কৰে যদিও প্ৰথমবাৰৰ বাবে অসমৰ হিমন্ত বিশ্ব শৰ্মা ইণ্ডিয়া টুডেৰ প্ৰভাৱশালী ব্যক্তিৰ তালিকাত স্থান পাইছে। তিনি নম্বৰ স্থানত আছে বিত্তমন্ত্ৰী অৰুণ জেটলী। চাৰি নম্বৰ স্থানত আছে RSSৰ নেতা মোহন ভাগৱত। RSSৰ দ্বাৰা বিজেপি নেতৃত্বাধীন চৰকাৰখন পৰিচালিত হোৱাৰ বাবেই মোহন ভাগৱতক গুৰুত্বপূৰ্ণ স্থান দিছে ইণ্ডিয়া টুডে। পাঁচ নম্বৰ স্থানত যুটীয়াভাৱে আছে ছোনিয়া গান্ধী আৰু ৰাহুল গান্ধী। হয়, ছোনিয়া গান্ধীৰ প্ৰভাৱ এতিয়াও আছে। ৰাহুল গান্ধী কংগ্ৰেছৰ অধ্যক্ষ নিৰ্বাচিত হ'ল যদিও ছোনিয়া গান্ধীক ৰাহুল গান্ধীৰ সৈতেই সমানেই প্ৰভাৱশালী ব্যক্তি হিচাপে স্থান দিছে ইণ্ডিয়া টুডে। ছয় নম্বৰ স্থানত আছে মমতা বেনাৰ্জী। পশ্চিমবংগৰ মুখ্যমন্ত্ৰীগৰাকীয়ে ইয়াৰ পূৰ্বেও ইণ্ডিয়া টুডেৰ সমীক্ষাত প্ৰভাৱশালী ব্যক্তিৰ তালিকাত স্থান পাইছিল। সাত নম্বৰ স্থানত আছে কেন্দ্ৰীয় মন্ত্ৰী নীতিন গাডকাৰী। আঠ নম্বৰ স্থানত আছে ৰাম মাধৱ। উল্লেখযোগ্য যে উত্তৰ পূৰ্বাঞ্চলত বিশেষকৈ ত্ৰিপুৰাত বিজেপি চৰকাৰ অহাৰ ক্ষেত্ৰত ৰাম মাধৱে গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰিছিল। ন নম্বৰ স্থানত আছে চন্দ্ৰবাবু নাইডু আৰু দহ নম্বৰ স্থানত আছে হিমন্ত বিশ্ব শৰ্মা। উল্লেখযোগ্য যে ইয়াৰ পূৰ্বে ইণ্ডিয়ান এক্সপ্ৰেছ কাকতখনে দেশৰ এশজন প্ৰভাৱশালী ব্যক্তিৰ তালিকা প্ৰচাৰ কৰিছিল। সেই তালিকাটো সাতাইছ নম্বৰ স্থান দখল কৰিছিল হিমন্ত বিশ্ব শৰ্মাই। ব্যুৰো ৰিপৰ্ট DY365।